মানে ভেলাঘর খাবলে আৰু এতিয়া গৈ পোৱা নাই, বাকি মাংস চাংস সব রেডি হৈ মানে কৰি লৈ লৈছো আৰু এয়া লৈ লৈছো আমাৰ লাড্ডুৰ কাৰণে অকণমান খানা আৰু এতিয়া গৈ আছো। আৰু মোৰ বেক সাইড নাচাব, একদম মেছি হৈ আছে মানে এইকাৰণে আজি ইমান টাইম পোৱা নাই পিঠা চিঠা বনাই, তো ওলাইছো আমি বলা বলা। তো গাইছ আহি পেলাই লাগি গ'লো মই মাছত, আৰু মাছখিনি একচুৱেলি বনাওঁ মোৰ দায়িত্ব, আৰু মাছখিনি আজি তিলেৰে বনাম আৰু তিলেৰে ইমান ভাল লাগে খাই। আৰু বিহুত যদি এসাঁজ লতা লাই পেলাই পাখে না প্রেসার দিব না লাগে মানে রুকি কই প্রেসার দিব না লাগে তাকে তো প্রেসার দিব না লাগে আমা দুই গেরা তিনটা বাজে ইয়া পড়ি টিকা দিবি পুরো তো লাগে না পারে পালা না দিয়ে আছে রে ভাই আজি হাঁহৰ ৰেচিপি দিয়া নাই কাৰণ অলৰেডি আগতে দিছো আৰু ৰেচিপি চেম। এই ভাজি আছো তিল, ঠিক আছে। এইপিনে প্রথমতে পিঁয়াজখিনি ভাজি লম, আৰু পিঁয়াজখিনি ডাঙৰ ডাঙৰকৈ লৈ লৈছো তিলৰ তরকারি বনাবৰ কাৰণে, আৰু পিঁয়াজখিনি ব্রাউন হোৱালৈ কাৰ দিলাম। তাৰপিছত ইয়াতে বাকি নহৰু পেষ্ট দি দিম, নহৰু পেষ্ট দুচামুচ দি দিছো, আৰু লগতে আদাও, আদাৰো পেষ্ট একদম ধুনীয়াকৈ পেষ্ট কৰি লৈছো, আৰু আদা পেষ্টটো দি দিম ইয়াতে যিমান পাৰোঁ দুচামুচ মানে দি দিম, হেতা মাটি দি দিছো যোনটো আইডিয়া হেতা লগাই পেলাই দি দিছো আৰু। আৰু তাৰপিছত ইয়াতে এড কৰিম মই এতিয়া টমেটো, আৰু টমেটো লৈ লৈছো মই তিনিটা, সোনকালে হৈ যায়। আৰু এয়া দি পেলাই এতিয়া দি দিম জিৰা, আৰু জিৰাখিনি যেতিয়া ধুনীয়াকৈ প্ৰথমতে এইখিনি মচলাখিনি ভাজি ল'ব লাগিব, একদম তেলখিনি যেতিয়ালৈকে ওপৰত বিৰিঙি নাহে তেতিয়ালৈকে। আৰু এয়া চাক মচলাখিনি ধুনীয়াকৈ ভাজি আছোঁ আৰু এইধৰণে ভাজি থাকিব লাগিব। আৰু এতিয়া দেখিছে অল মানে ধুনীয়া হৈ গৈছে মানে, আৰু এতিয়া নিমখ দি দিছোঁ 1 স্পুন, আৰু লাগিলে পিছত দি দিম কাৰণ নিমখ মই দিবলৈ পাহৰি গৈছিলোঁ, আৰু নিমখ দি দিছোঁ। আৰু নিমখখিনি দি পেলাই অকণমান সময় ভাজি ল'লোঁ, আৰু এতিয়া দি দিম হালধি আৰু এয়া চাক, হালধিখিনি দি দিছোঁ। হালধি মই এইকাৰণে আগতীয়াকৈ দিয়া নাই কাৰণ হালধিখিনি দি দিলে নহয় পিছত লাগি যায় সেইকাৰণে। তাৰপিছত এতিয়া সেই তিলখিনি যে ৰোষ্ট কৰি পেলাই মিক্সিত পাউডাৰ বনাই লৈ লৈছোঁ, আৰু এইখিনি দি পেলাই এতিয়া ধুনীয়াকৈ ইয়াৰ লগত ভাজি লৈছোঁ, আৰু ইমানেই খাবলৈ টেষ্টি হয় ন এনেকৈ বনালে, এবাৰ বনাই চাবচোন। আৰু জোখমতে পানী দি দিছোঁ যিমানখিনি আমাক গ্ৰেভি লাগে, আৰু এইপিনে বনাই আছোঁ চকুবিলাক জ্বলিছে, চকুবিলাক জ্বলিছে, বহি বহি খাই আছে একদম, কোনটা থিয় হৈ আছে বহি এটো খাই আছে, মই থিয় হৈ আছো, এয়া থিয় হৈ খাই আছো মই, আৰু এইজনী বহি খাই আছে, এইজনী থিয় হৈয়ে খাব এতিয়া। আৰু এইপিনে কোল্ড ড্ৰিংক চিপছ খাই পেলাই লাগি গৈছোঁ, তিলৰ আঞ্জাখিনি ধুনীয়াকৈ উতলাইছে, আৰু এইখিনি সময়তে মাছকেইটা দি দিছোঁ ধুনীয়াকৈ এটা এটাকৈ। তো এয়া চাক, আৰু মাছৰ মূৰটো কাৰ কাৰ ফেভৰেট জনাবচোন, মোক খাই কিন্তু খুব ভাল লাগে দেই। আৰু এয়া চাক মাছখিনি দিয়াৰ পিছত আৰু কি আৰু তাত মানে ৰেডি হৈ গ'ল আৰু এতিয়া হৈছে কি আৰু অকণমান ধনিয়া বেছিকৈ কাটি দিওঁ, আৰু ধনিয়া বৰ্তমান এভেইলেবল যিমান পাৰে দি দিছোঁ,
আর এয়া চাক দি পেলাই হয়ে গেল আমার তিলর তরকারি রেডি। আর এটা কই দিন সাইড আর গোটেখিনি হয়ে গেল যেহেতু আমি এতে খাবলে বহিম। আর এয়া অকমান জুই দি ঠান্ডা পড়েছে তো হেকে আপনার সম্মুখত লেডিজ পার্টি একেলগে বহিছে এটা নাম গাব তেওলুকে এই ভেজ খানা লৈছে হ্যাঁ এয়া নাম গাব এটা এয়া জুই পুয়া আছে বঢ়িয়া। আজি এয়া হল বন্দনা নাথ, এয়া হল আমার লিজা নাথ, এয়া আমার নামটো পাহৰিলো ঋতুমণি সূত্রধাৰ, আমার এয়া অনিতা শর্মা দেই সকলোৱে চিনি পাব। এওঁ হল আমার নাম স্পেশাল গেষ্ট, মুম্বাইৰ পৰা আহিছে, বহুত দূৰৰ পৰা আহিছে, শান্তনু শইকীয়া। এওঁ হল আমার আশুতোষ সরকার, এয়া আমার শর্মাদা, পুরা নামটো পাহৰিলো নহয়, রমেশ শর্মা। আমার এওঁ হল নামটো পাহৰিলো নহয়, নামটো পাহৰিলো মই, হেতে এওঁ নাম নাম পাহৰিলো, ঠাকুরিয়া দা এনেকে থাকো দেই। এয়া গাহৰি মাংস দেই, এই বাঢ়ি আছে বয়ে বঢ়িয়া, একদম ধুনীয়া কালার উঠিছে, টেস্টি। আর এফালে মাছৰ মূৰটো লৈছোঁ মই, মাই ফেভৰেট, নিম্বু লৈছোঁ, ভাত লৈছোঁ, এইপিনে লিজাই খাই আছে, এইপিনে গোটেইকেইটা বহি গৈছে। বাছ এতিয়া খানা খাম আৰু আৰু আজি কাৰণে উৰুকাহে খাম, আনি লওকচোন চবে আকৌ ৰাহাই নে আপোনাকে তুলিছোঁ। হেড রেস্ট লাগিব, হেড রেস্ট নিদিলা যে নবব বস্তু ভাল লাগিল, এওঁলোকৰ এইটো বস্তু ভাল লাগিল। কোনসা কই বাপ নি যদি নিগিরাও খাও।